আজিৰ ভিডিওটোৰ জৰিয়তে আমি জানিম কেনেদৰে এনসার রাইটিং প্র্যাকটিসে আমাৰ প্ৰস্তুতিত সিভিল সার্ভিসেস পৰীক্ষা APSC হওক UPSC হওক এই পৰীক্ষাটোৰ প্ৰস্তুতিত কেনেদৰে এনসার রাইটিং প্র্যাকটিসে এটা গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰে। নমস্কাৰ, মোৰ নাম পুনম গগৈ আৰু মই 2019 চনত ঘোষিত হোৱা অসম লোকসেৱা আয়োগৰ পৰীক্ষাত দশম স্থান লাভ কৰিছিলোঁ। আমাৰ বহুতৰে এইটো আইডিয়া থাকে, এইটো ধাৰণা থাকে যে আমি অলপ পঢ়ি লওঁ আৰু অলপ কণ্টেণ্ট আমাৰ ওচৰত লৈ লওঁ, আমাৰ মগজুত লৈ লওঁ, কণ্টেণ্টটো আচলতে ৰেডি হ'লেহে আমি এনসার ৰাইটিঙত যাব পাৰোঁ বা এনসার ৰাইটিঙৰ বাবে আমি ৰেডি হ'ব পাৰোঁ। সেইবাবে এনসার ৰাইটিং প্ৰেক্টিচটো আমি চাইমেলটেনিয়াছলি আমি পঢ়াৰ লগত লৈ নগৈ আমি পোষ্টপোন কৰি থওঁ যে আমি যেতিয়া ৰেডি হৈ যাম পৰীক্ষাৰ আগত ধৰি লওক এটা টেষ্ট ছিৰিজ ল'ম আৰু তাৰ থ্ৰুদি আমি নিজৰ এই স্কিলটো ডেভেলপ কৰিম। কিন্তু মই এইখিনিতে ক'ব বিচাৰোঁ যে এইটোৱে আমাৰ এটা ফাণ্ডামেণ্টেল মিষ্টেক হয় যিটোৰ কাৰণত আমাৰ যিটো ছাকচেছ হয় সেই ছাকচেছটো আমাৰ পৰা দূৰলৈ গুচি যায়। তাৰ ৰিজনছ আছে, সেই ৰিজনছসমূহ জানোৱা হওক। এতিয়া এনসার যেতিয়া আমি এটা লিখোঁ সেই এনসারটোত ইন্ট্ৰডাকশ্যন থাকে, বডি থাকে আৰু কনক্লুশ্যন থাকে। ইন্ট্ৰডাকশ্যনটো আমাৰ বডিটোক ইন্ট্ৰডিউচ কৰে বা আমাৰ যিখিনি আৰ্গিউমেণ্টছ আছে কুৱেশ্যনটোৰ মেইন মানে থিমটোক লৈ সেই থিমটোৰ যিখিনি আৰ্গিউমেণ্টছ আছে সেই আৰ্গিউমেণ্টছখিনিৰ ফালে আমাৰ ইন্ট্ৰডাকশ্যনটোৱে লৈ যায়। এতিয়া ইন্ট্ৰডাকশ্যনটো কেনেকুৱা হ'ব, দীঘল হ'বনে চুটি হ'ব, কেনেকুৱা ধৰণৰ চেণ্টেন্সেছ আপুনি ব্যৱহাৰ কৰিব, আপুনি যিটো বডি লিখিব সেই আৰ্গিউমেণ্টছবিলাক কেনেকুৱা ধৰণৰ হ'ব, কোনটো আৰ্গিউমেণ্ট আগত দিব আৰু কোনটো আৰ্গিউমেণ্টৰ পিছত নেক্সট আৰ্গিউমেণ্টটো কেনেদৰে তাৰ লগত লিংক কৰাই নিব, আৰু সেইদৰে আপুনি এটা ধুনীয়া আৰ্গিউমেণ্ট আপুনি ৰাখে আৰু লাষ্টত কনক্লুডিং লাইনছত কেনেদৰে সেই যিটো প্ৰব্লেমৰ কথা সুধিছে তাৰ এটা চলিউশ্যন কেনেকৈ আহিব পাৰে বা ফৰৱাৰ্ডিষ্টিক কিবা ইমপ্লিকেশ্যনছ কি আহিব পাৰে আমি কনক্লুশ্যনত দিওঁ। সেইবাবে এটা ধুনীয়া বা এটা হোলছাম এনসার আমি প্ৰস্তুত কৰিবলৈ হ'লে এইখিনি থিংকিং আমাক লাগে, এই ধৰণৰ অৰ্গেনাইজড বা চিংক্ৰনাইজ থিংকিং আমাক লাগে। কিন্তু আমি যদি অকল পঢ়ি থাকোঁ, পঢ়ি থাকিলে কি হয়, আমি কনজিউম কৰি আছোঁ, আমি সেই ইনফৰ্মেশ্যনটো প্ৰচেছ কৰি আউটপুটলৈ কনভাৰ্ট কৰা নাই, মানে আমাৰ ব্ৰেইনটোক আমি অকল ইনফৰ্মেশ্যন গেডাৰিং বা কালেকশ্যনতহে ব্যৱহাৰ কৰি আছোঁ। কিন্তু আমি যেতিয়া পৰীক্ষাত যাওঁ নিশ্চয়কৈ আমি সেই ইনফৰ্মেশ্যনখিনি এখন পিচ অফ পেপাৰত আমি প্ৰডিউচ কৰিব লগাত হয়, লগাত পৰোঁ আমি। আৰু এই স্কিলটো, অৰ্গেনাইজড ৱেৰ থিংকিং স্কিলটো যেতিয়া আমাৰ ৰেডি নহয় বা আমাৰ ব্ৰেইনটো সদায় আমি সেই এক্সাৰচাইজটোত লগাই নাৰাখোঁ তেতিয়া কি হয়, আমাৰ ব্ৰেইনটো সাধাৰণতে জেনেৰেল মানে এটা ব্ৰেইন হ'লে আমাৰ বিভিন্ন থটছ ইটোৰ পিছত সিটো আহি থাকে, আমি বিভিন্ন এক্সপেৰিয়েঞ্চেছ এনকাউণ্টাৰ কৰোঁ আৰু ঠিক সেই এক্সপেৰিয়েঞ্চেছবিলাক আমাৰ ব্ৰেইনলৈ ইটো সিটো ৰেণ্ডম ৱে ৰেণ্ডমাইজড মেনাৰত আহে, অৰ্গেনাইজড মেনাৰত নাহে। কিন্তু আমি লিখিব লাগে ইন এন অৰ্গেনাইজড ৱে, আৰু অৰ্গেনাইজড ৱেত লিখিলেহে আমাৰ এনসারটো হলিষ্টিক হয় বা পঢ়িবলৈ ধুনীয়া হয় আৰু আমাৰ ব্ৰেইনটো এক্লিমেটাইজড হয় যে আমাক প্ৰশ্নটো যি সুধিছে তাৰহে আমি পিন পইণ্টেড এনসার দিওঁ ৰেডাৰ দেন বিটিং আৰাউণ্ড দ্য বুশ। আৰু সেইবাবে আমাৰ ইয়াৰ এক্সাৰচাইজ কৰাটো মানে অনুশীলন কৰাটো বহুত বেছি প্ৰয়োজন। যেনেকৈ আমি যুদ্ধত তৰোৱালবাজীৰ থিয়ৰিটো অকল যদি লৈ যাওঁ, কেতিয়াও আমি একচুৱেলি ইন ৰিয়েলিটি আমি তৰোৱালখন ধৰা নাই, তেতিয়াহ'লে আমি এক্সামিনেশ্যন বা আমাৰ পৰীক্ষাটোত বা আমাৰ যুদ্ধখনত গৈও আমি সেই তৰোৱালখন যদিও আমি জানো কেনেদৰে ধৰিব লাগে, আমি আচলতে ধৰিব পৰাৰ আমাৰ ক্ষমতা নাথাকে। আমি যেতিয়া এভৰিডে সেই স্কিলটো প্ৰেক্টিচ কৰোঁ আমাৰ হেণ্ড আই আৰু ব্ৰেইনৰ যিটো কোঅৰ্ডিনেশ্যন আছে, আমি ভাবি আছোঁ এটা লিখি আছোঁ এটা সেইটো হ'লেতো নহ'ব, আমি যি ভাবি আছোঁ সেইটোৱে লিখিছোঁ আৰু যি ভাবিছোঁ সেই কথাখিনি অৰ্গেনাইজড ৱেত ভাবিছোঁ। ছ' এই বস্তুখিনি যেতিয়া আমি নিজৰ ব্ৰেইনটোক এক্লিমেটাইজ কৰোঁ, এই ব্ৰেইনটো আমাৰ ছাবকনচিয়াছটো ৰেডি হৈ যায় এনেদৰে ভাবিবলৈ, তেতিয়াহে আমি পৰীক্ষাত গৈ এটা সুন্দৰ উত্তৰ আমি প্ৰডিউচ কৰিব পাৰোঁ। সেইবাবে আপোনালোকে যদি আজি পঢ়ি আছে, যিটোৱে টপিক আপোনালোকে উঠাইছে তাৰ যদি পাঁচটিয়ে কুৱেশ্যন আপোনালোকে নিজৰ হাতত লৈ লয় আৰু
নিজে এটা অ্যানসার আপনাদের ফ্রেম করবলৈ শিকে বা লিখার স্টার্ট করে তেতিয়াহে আপনি ধরি লোক ছমাহর পিছত বা এবছরের পিছত আপনি আপনার কনফিডেন্স থাকিব যে আপনি পরীক্ষাত পারদর্শিতা দেখাব পারিব বা সাকসেসফুল ক্যান্ডিডেট হয়ে উলাই আহিব পারিব। সো অ্যানসার রাইটিংৰ বিষয়ে আমি আরো জানিম, কিন্তু আজির ভিডিওটো ইমানতে সামৰি। পুনৰবাৰ এনেকুৱা এটা ইনফৰ্মেটিভ ভিডিও লৈ আপোনালোকৰ লগত আকৌ লগ পোৱাৰ আশাৰে আজি ভিডিওটো শেষ কৰিছোঁ। থেংক ইউ, থেংক ইউ সো মাছ।